নতুন ভিডিওতে স্বাগতম জনাইছো। তো বন্ধুসকল, আজি মই আহিছো নগাঁৱৰ ঢেঙ্গিটত থকা মেৰাজ স্পেক্টেকল। আৰু মেৰাজ স্পেক্টেকলৰ পালচাৰৰ নতুন হেভি ষ্টক আহিছে। তো ইয়াত থকা প্ৰত্যেকখন গাড়ী ডিটেইলছখিনি দিবলৈ চেষ্টা কৰিম। গাড়ীখিনি কণ্ডিশ্যন কেনেকুৱা আৰু প্ৰাইচ কিমান আৰু কিমান কিলোমিটাৰ চলিছে সকলোবোৰ কথা এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে যদি চেনেলটোলৈ নতুন হৈছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু থকা বেল আইকনটো দবাই দিব, যাতে মেৰাজ স্পেক্টেকলৰ ষ্টকত নতুনকৈ আপডেট হ'ব প্ৰত্যেকখন গাড়ী আপোনালোকে ডিটেইলছখিনি পাই থাকে। তো ফ্ৰেণ্ডছ, আৰু এটা ফলো কৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এখন হৈছে বাজাজ পালচাৰ 150 2019 মডেল, আৰু ইয়াৰ কিলোমিটাৰ 23,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখন চিল ইঞ্জিনে হৈ আছে আৰু গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে নগাঁও ষ্টেচন। গাড়ীখনৰ কাগজ পাতিও অ'কে আছে। আৰু এখন যেতিয়া আপোনালোকে মেৰাজ ইজবেক ডিলাৰত ল'বলৈ আহিব, তেতিয়া আপোনালোকৰ নামত ৰেজিষ্ট্ৰেশ্যন ট্ৰেঞ্চফাৰ কৰি দিয়া হ'ব। আৰু এইখনত 5 বছৰৰ ইঞ্চুৰেঞ্চো কৰা হৈছে গাড়ীখনৰ। আৰু এই পালচাৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 78,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়। আৰু যদি আপোনালোকে যদি মোৰ চেনেলৰ তৰফ হ'লে আপোনালোকক এটা স্পেচিয়েল ডিছকাউণ্ট কৰি দিয়া হ'ব। তো ফ্ৰেণ্ডছ, আপোনালোকে যদি পালচাৰ বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত মেৰাজ হেচবেক ডিলাৰৰ লগত যোগাযোগ কৰি পালচাৰখন মেৰাজ হেচবেক ডিলাৰৰ পৰা লৈ যাব পাৰে। তো ফ্ৰেণ্ডছ, এইখন হৈছে বাজাজ পালচাৰ 150 2020 মডেল, আৰু ইয়াৰ কিলোমিটাৰ অনলি 9,000 কিলোমিটাৰ ৰানিং হৈছে। পালচাৰখন পূৰা চিল ইঞ্জিনে হৈ আছে, আৰু ইয়াত আপোনালোকে ডুৱেল ABSও পাই যাব। গাড়ীখন আপোনালোকে চাব পাৰে, পূৰা গুড কণ্ডিশ্যনত আছে। গাড়ীত কোনো ধৰণৰ স্কেচ হোৱা নাই, কোনো এক্সিডেণ্টেল গাড়ী নহয়, আৰু ইয়াৰ টায়াৰ প্ৰায় 95% টায়াৰ অ'কে আছে। আপোনালোকে চাব পাৰে, পূৰা ফ্ৰেছ কণ্ডিশ্যনৰ গাড়ী হয়। আৰু এই পালচাৰ 150খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 75,000, আৰু প্ৰাইচটো নেগচিয়েবল হৈ যাব। তো বন্ধুসকল, আপোনালোকে যদি বাজাজ পালচাৰ 150 বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত মেৰাজ হেচবেক ডিলাৰৰ লগত যোগাযোগ কৰি পালচাৰ 150খন মেৰাজ হেচবেক ডিলাৰৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এখনো হৈছে বাজাজ পালচাৰ 125 2021 মডেল, আৰু ইয়াৰ কিলোমিটাৰ 7,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখন চিল ইঞ্জিন হৈ আছে, আপোনালোকে চাব পাৰে। গাড়ী স্কেচ হোৱা নাই, গাড়ীত কোনো ধৰণৰ স্কেচ হোৱা নাই বৰ্তমানলৈকে, আৰু ইয়াৰ টায়াৰ প্ৰায় 95% টায়াৰ অ'কে আছে, পূৰা ফ্ৰেছ কণ্ডিশ্যনৰ টায়াৰ হয়। আৰু এই পালচাৰ 125খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 75,000, আৰু প্ৰাইচটো নেগচিয়েবল হৈ যাব। তো ফ্ৰেণ্ডছ, আপোনালোকে যদি পালচাৰ 125 বিচাৰিছে মেৰাজ ইজবেক ডিলাৰৰ লগত যোগাযোগ কৰি পালচাৰ 125খন মেৰাজ ইজবেক ডিলাৰৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে হিৰো গ্লেমাৰ 2019 মডেল, আৰু ইয়াৰ কিলোমিটাৰ 32,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখন গুড কণ্ডিশ্যনতে আছে, আৰু ইয়াৰ টায়াৰো প্ৰায় 70% টায়াৰ অ'কে আছে। আৰু গ্লেমাৰখনৰ ইঞ্জিন পূৰা চিল ইঞ্জিন হৈ আছে, আপোনালোকে চাব পাৰে। গাড়ীখন কোনো ধৰণৰ এক্সিডেণ্টেল গাড়ী নহয়, গাড়ীত কোনো ধৰণৰ স্কেচো হোৱা নাই বৰ্তমানলৈকে, আৰু পাছৰ টায়াৰটো প্ৰায় 90% টায়াৰ অ'কে আছে। আৰু এই গ্লেমাৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 58,000 ৰুপিজ, আৰু প্ৰাইচটো নেগচিয়েবল। আৰু যদি আপোনালোকে যদি মোৰ চেনেলৰ তৰফৰ পৰা আহে তেনেহ'লে আপোনালোকে ডিছকাউণ্ট পাই যাব। তো বন্ধুসকল, আপোনালোকে যদি হিৰো গ্লেমাৰ বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত মেৰাজ ইজবেক ডিলাৰৰ লগত যোগাযোগ কৰি এই গ্লেমাৰখন মেৰাজ ইজবেক ডিলাৰৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখনো হৈছে বাজাজ পালচাৰ 150 ABS 2020 মডেল, আৰু ইয়াৰ কিলোমিটাৰ অনলি 10,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখন পূৰা চিল ইঞ্জিন হৈ আছে, গাড়ীত কোনো ধৰণৰ স্কেচ হোৱা নাই, আৰু ফাষ্ট অনাৰৰ পালচাৰ হয় এইখন, আৰু ইয়াৰ টায়াৰ প্ৰায় 90% টায়াৰ অ'কে আছে, আপোনালোকে চাব পাৰে। আৰু এই পালচাৰখনত আপোনালোকে 5 বছৰৰ ইঞ্চুৰেঞ্চো পাই যাব, আৰু গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে নগাঁও ষ্টেচন। আৰু এইখন যেতিয়া আপোনালোকে মেৰাজ হেচবেক ডিলাৰত ল'বলৈ আহিব, তেতিয়া আপোনালোকৰ নামত ৰেজিষ্ট্ৰেশ্যন ট্ৰেঞ্চফাৰ কৰি দিয়া হ'ব। আৰু এই পালচাৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 85,000 ৰুপিজ, আৰু প্ৰাইচটো নেগচিয়েবল হৈ যাব। তো ফ্ৰেণ্ডছ, আপোনালোকে যদি বাজাজ পালচাৰ 150 বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত মেৰাজ হেচবেক ডিলাৰৰ লগত যোগাযোগ কৰি পালচাৰ 150খন মেৰাজ হেচবেক ডিলাৰৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখনো হৈছে বাজাজ পালচাৰ 150 2020 মডেল, আৰু ইয়াৰ কিলোমিটাৰ 11,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখন চিল ইঞ্জিনে হৈ আছে, আৰু এই পালচাৰখনতো আপোনালোকে 5 বছৰৰ ইঞ্চুৰেঞ্চ পাই যাব। ইয়াৰ টায়াৰ প্ৰায় 85% টায়াৰ অ'কে আছে, আপোনালোকে চাব পাৰে। আৰু পালচাৰখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে নগাঁও ষ্টেচন, আৰু এইখন যেতিয়া আপোনালোকে মেৰাজ হেচবেক ডিলাৰত ল'বলৈ আহিব, তেতিয়া আপোনালোকৰ নামত ৰেজিষ্ট্ৰেশ্যন ট্ৰেঞ্চফাৰ কৰি দিয়া হ'ব। গাড়ীখনৰ কাগজ পাতিও পূৰা অ'কে আছে, আৰু ইয়াৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 75,000 ৰুপিজ, আৰু প্ৰাইচটো নেগচিয়েবল হৈ যাব। তো ফ্ৰেণ্ডছ, আপোনালোকে যদি বাজাজ পালচাৰ 150 বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত মেৰাজ হেচবেক ডিলাৰৰ লগত যোগাযোগ কৰি এই পালচাৰ 150খন মেৰাজ হেচবেক ডিলাৰৰ পৰা লৈ যাব পাৰে। আৰু মেৰাজ হেচবেক ডিলাৰত আপোনালোকে চাব পাৰে পালচাৰ পূৰা হেভি ষ্টক আছে। তো ফ্ৰেণ্ডছ, আপোনালোকে যদি পালচাৰ বিচাৰিছে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত মেৰাজ হেচবেক ডিলাৰৰ লগত যোগাযোগ কৰি মনৰ পচন্দৰ বাজাজ পালচাৰ 150
লৈ যাব পাৰে। তো বন্ধুসকল, এখন হৈছে TVS Apache 160 2020 মডেল আৰু ইয়াৰ কিলোমিটাৰ 20,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখন পুৰা চিল ইঞ্জিনে হৈ আছে, আপোনালোকে চাব পাৰে, কোনো এক্সিডেণ্টাল গাড়ী নহয়। আৰু ইয়াৰ টায়াৰ প্ৰায় 70% টায়াৰ অ'কে আছে। আৰু আপাচিখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে মৰিগাঁও ষ্টেচন। গাড়ীখনৰ কাগজ পাতিও পুৰা অ'কে আছে। আৰু এখন যেতিয়া আপোনালোকে মেৰাজ এছবেক ডিলাৰত ল'বলৈ হ'ব, তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব দামটো। আৰু এই আপাচিখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 78,000 ৰুপিজ, আৰু প্ৰাইচটো নেগচিয়েবল হৈ যাব। তো বন্ধুসকল, এইখন হৈছে হিৰো ডিউৱেট 2020 মডেল আৰু ইয়াৰ কিলোমিটাৰ 13,000 কিলোমিটাৰ ৰানিং হৈছে। আৰু গাড়ীখন চিল ইঞ্জিনে হৈ আছে, গাড়ীত কোনো ধৰণৰ স্কেচ হোৱা নাই, আপোনালোকে চাব পাৰে। আৰু ডিউৱেটখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে মৰিগাঁও ষ্টেচন। গাড়ীখনৰ কাগজ পাতিও পুৰা অ'কে আছে। আৰু এখন যেতিয়া আপোনালোকে মেৰাজ এছবেক ডিলাৰত ল'বলৈ হ'ব, তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু ইয়াৰ টায়াৰ আপোনালোকে চাব পাৰে, টায়াৰ কণ্ডিশ্যন পুৰা 90% টায়াৰ অ'কে আছে। আৰু এই ডিউৱেটখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 42,000 ৰুপিজ, আৰু প্ৰাইচটো নেগচিয়েবল হৈ যাব। তো ফ্ৰেণ্ডছ, আপোনালোকে যদি হিৰো ডিউৱেট বিচাৰিছে, তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত মেৰাজ এছবেক ডিলাৰৰ লগত যোগাযোগ কৰি হিৰো ডিউৱেটখন মেৰাজ এছবেক ডিলাৰৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে বাজাজ পালচাৰ NS 160 2018 মডেল আৰু ইয়াৰ কিলোমিটাৰ 30,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখন চিল ইঞ্জিনে হৈ আছে, আপোনালোকে চাব পাৰে। আৰু ইয়াৰ ৰেজিষ্ট্ৰেশ্যনটো নগাঁও ষ্টেচন। গাড়ীখনৰ কাগজ পাতিও অ'কে আছে। আৰু এখন যেতিয়া আপোনালোকে মেৰাজ এছবেক ডিলাৰত ল'বলৈ হ'ব, তেতিয়া আপোনালোকৰ নামত ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু এই পালচাৰ NS 160খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 58,000 ৰুপিজ, আৰু প্ৰাইচটো নেগচিয়েবল হৈ যাব। তো ফ্ৰেণ্ডছ, আপোনালোকে যদি বাজাজ পালচাৰ NS 160 বিচাৰিছে, তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত মেৰাজ এছবেক ডিলাৰৰ লগত যোগাযোগ কৰি NSখন মেৰাজ এছবেক ডিলাৰৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে TVS XL 100 2020 মডেল আৰু ইয়াৰ কিলোমিটাৰ অনলি 11,000 কিলোমিটাৰ ৰানিং হৈছে। গাড়ীখন পুৰা A1 কণ্ডিশ্যনতে আছে, আপোনালোকে চাব পাৰে। আৰু এক্সেলখন পুৰা চিল ইঞ্জিনে হৈ আছে। গাড়ীখনত আপোনালোকে 5 বছৰ ইঞ্চুৰেঞ্চো পাই যাব। আৰু ইয়াৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে মৰিগাঁও ষ্টেচন। গাড়ীখনৰ কাগজ পাতিও পুৰা অ'কে আছে। আৰু এখন যেতিয়া আপোনালোকে মেৰাজ এছবেক ডিলাৰত ল'বলৈ হ'ব, তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু এই এক্সেল 100খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 47,000 ৰুপিজ, আৰু প্ৰাইচটো নেগচিয়েবল হয়। তো ফ্ৰেণ্ডছ, আপোনালোকে যদি TVS XL 100 ল'ম বুলি ভাবিছে, তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত মেৰাজ এছবেক ডিলাৰ